সকলকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল বৰুৱা ষ্টেভেললৈ। আজি বৰ্তমান আছো আপোনাৰ এই মহুৰামুখৰ মানে গেটৰ প্ৰথম সোমাই আহি পেলাই মানে কিছু দূৰ পাই আপোনাৰ এনেকুৱা এটা ধুনীয়া জেগা আছে আৰু মোৰ পাছফালে আপোনালোকে দেখি আছে এখন ফুলৰ আপোনাৰ ফুলৰ মানে ফুল একচুৱেলি নহয় বাৰু, এইটো বনৰীয়া আপোনাৰ হেৰি। কেনেকুৱা এটা ধুনীয়া মানে পৰিৱেশত আছো নহয় আপোনালোকক কি ক'ম বোলো, ভিডিঅ' এটা বনাই দিম আপোনালোকে চাব। আৰু কাষতে এখন নদী আছে আপোনাৰ দেখিছেনে, এইখন এই লোৱাইখনৰ নদীখনৰ নাম কি কয় জানানে নাজানা? নাজানিম। নদী এখন আছে একদম পূৰা চাফ চাফ, এইফালে মাছ চাছ মাৰি আছে ন, আৰু একদম পূৰা ধুনীয়া এটা পৰিৱেশ। মানে মই কি ক'ম আপোনালোকে, ফুলৰ মই মানে ফুলৰ দুই এটা শ্বৰ্ট লৈ থৈছোঁ, আপোনালোকে শ্বৰ্ট ভিডিঅ'কেইটা চাবচোন কেনেকুৱা পাইছে। আৰু এই ছাইডে দেখিছেনে পূৰা এইটো একদম পূৰা একদম এনেকুৱা ধুনীয়া, মানে আপোনালোকে জামুগুৰি হাতত অলপ দিনৰ আগত নিউজত পাইছে জামুগুৰি হাতত যে তেনেকুৱা ফুল এটা ফুলিছে যে পূৰা একদম এইটো কালাৰ হৈ আছে যে একদম তেনেকুৱা লেখীয়া, মানে পূৰা একদম সেয়া দেখিছেনে এইটো ছাইডে পূৰা একদম বিশাল পূৰা এইটো ছাইডে। আৰু এইটো ছাইডে এনেকৈ ৰাস্তা এটা গৈছে একদম মানে মজা আৰু। এইফালে সোমাই আহিলোঁ অলপমান, সোমাই পেলাই ফটককৈ দেখা পালোঁ, দেখা পাই বোলো ভিডিঅ' এটা কওঁ সৰুকৈ। আৰু একদম মানে পূৰা একদম পূৰা বনৰীয়া ফুল, খালি কাঁইট আছে বস্তুটোত একদম পূৰা কাঁইট চাইট আছে, কাঁইট থাকিলেও কিন্তু এটা মানে ভাল হেৰি হৈছে, ভাল লাগিছে। দুই এটা ফটো ক্লিক কৰিছোঁ ইনষ্টাগ্ৰামত, আপোনালোকে চাব দেখা পাব। আৰু শ্বৰ্টলি দুই এটা ভিডিঅ' ক্লিপ লৈছোঁ, ক্লিপকেইটা আপোনালোকক দেখাম। আৰু তেনেকৈ আৰু এইটো ছাইডে পূৰা গা চা ধুই আছে পোৱালি পোৱালিবিলাকে, এইটো ছাইডে পূৰা উদং পথাৰ, এইটো ছাইডে গৰু চৰু ধুনীয়াকৈ চৰি আছে। আৰু খেতি চাতি পূৰা হয় চাগে দেই এইটো ছাইডত মেইনলি, সেইটো কাৰণে ভাল লাগে। বাকী তেনেকৈ আৰু, আৰু অলপমান আগত আৰু এটা কিবা প্লেচ আছে, অকণমান গৈ চাম, গৈ মেলি আপোনালোকৰ অনুভৱটো কম কেনেকুৱা আছে। আৰু পূৰা ভিডিঅ' আপোনালোকৰ ক্লিপটো মই লৈছোঁ, আপোনালোকে চাওক। ওচৰৰ পৰা দেখুৱাইছোঁ একদম ভিতৰলৈ সোমাইছোঁ, এইটো কাঁইট আছে ন পূৰা বিহিছে এইটো ছাইডে একদম কেনেকুৱা লাগিছে একদম ঔ ইয়াহ ইয়াহ। আমি দুটাহে আহিছোঁ দেই, কি ওলাইছোঁ একদম বাৰীবিলাক আপোনাৰ এইটো ফুলটো এনেকুৱা ধুনীয়া লাগিছে, পূৰা হেৱা মাৰি আছে, খালি ভাঙিব নাপায় এইবিলাক ভাঙো, একদম হেৱা মাৰি আছে পূৰা ফ্ৰেছ নদী কাষত। একদম ফুল যোৱা মাজৰ পৰা একদম এনেকৈ ওলাই যাওঁ আৰু অকণমান আগলৈ যাওঁ, মই শ্বৰ্ট শ্বৰ্টকৈ ভিডিঅ' ক্লিপকেইটা লৈছোঁ চাব, লেটছ গ' এইটো ছাইডে। কিন্তু খেতিপথাৰ পূৰা কয় দেই, মানে সেইটো অলপমান কৈছোঁ কাৰণ চাওক এইটো দেখিছেনে গোটেই এইটো ছাইডে পূৰা খেতিপথাৰ অঞ্চল, গছ গছনিৰ পৰা মানে পূৰা গাঁৱলীয়া ফিল্টাৰ দিয়া আৰু, এইফালে নদীখন বৈ গৈছে। এইখন মেবি গেলাবিলেই হৈছে আমাৰ তাৰ সেই গেলাবিলখনেই নেকি, তাতে খহনীয়া হৈছে দেই বাৰটো এইবিলাক কিবা কিবি পাকোপাইন পাকোপাইন দি থৈছে। তাৰপিছত একদম পূৰা নদীখন একদম ৰাস্তাটো দি আহি আছোঁ পূৰা খোজকাঢ়ি খোজকাঢ়ি। ফুলখিনি ভাল লাগিলে নহয় বোলো আগলৈ যাওঁ অলপ, আগতোনো কি আছে অলপ ওলাবলৈ দেখা আৰু, দেখাবলৈ চেষ্টা এটা কৰোঁ নহয় জানো। আৰু একদম পূৰা খেতিপথাৰ মানে এইটো ছাইডত আপোনাৰ খেতিপথাৰে মানে বহুত বেছি খেতিপথাৰ কৰে, মানে মানে একদম পূৰা মাটি চাটি দিহে আছে ন খেতিপথাৰ কৰে, সেইটো ইফালে বিলখন এইফালে গৰু চৰু চৰি আছে, সেইটো ছাইডতো মানুহ আছে, সেইটো ছাইডতো এইটো ছাইডত মানুহ কম মানে সেইটো ছাইডত মানুহ আছে। আৰু এইফালে মানুহ ইমান বেছি নাই বাৰু, এইফালে খালি পাম কৰা দি হয় মানে তেনেকুৱা আৰু টাইপত খেতি। বেষ্ট লোকেশ্যনৰ মানে কি কওঁ বোলো, আহি শান্তি পাব তুমি, পূৰা চাফা নদী, বাকী ভিডিঅ'টো ইমানখিনিয়ে আছিল আৰু, বেছি দীঘলীয়া কৰিবল নহ'ল আৰু, মানে নাই লোকেশ্যনটো আপোনালোকক বেছি ভাল লাগিলে মানে সেইটো কাৰণে আপোনালোকক সৰুকৈ মানে ভিডিঅ' এটা কৰিলোঁ আৰু, তাৰপিছত সেইখিনিয়ে আৰু মোটামুটি। আৰু বাকী ভিডিঅ' আহি আছে দুই এটা ভাল ভাল ভিডিঅ', গতিকে কেনেকুৱা পালে কমেণ্ট এটা কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। বাই বাই।